Brightest Entertainment's presence. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জরা কোনে নুমা জীবন খরিতা মোকলৈ অলৰেডি ঘৰখনত টেনশ্যন চলি আছে। কালি মই এনেকুৱা এটা বেয়া কাম কৰিলো, দেউতাৰ টেনশ্যন, মাৰ অৱস্থা বেয়া। মই তোমাকো কিমান কষ্ট দিছো, মই বহুত ফাল্টু ছোৱালী। নো, আই ডোন্ট মাইণ্ড, মাথো মোৰ জানিবলৈ মন গৈছে। সেয়া বাৰু মই ক'ম, কিন্তু তাৰ আগতে মই জানিব বিচাৰোঁ, মই ভুল নেকি বাৰু? কি ফাল্টু কথা কয় হে আপুনি? কিমান বয়স হৈছেনো মোৰ? আপোনাৰ কাণ সমনীয়া বুলি ভাবিছা নেকি? খুলুকুটি খেলা খাই লগৰটো বুলি ভাবিছা নেকি? মুখখন চা, তাৰ লাওপাত কচুপাতে দিওঁ নেকি? কেনেকুৱা কৈ আছা? কি ফুটো আমি কয় হে আপুনি? অ ডাঙৰ মা, এই যে খুব ভাল কাম কৰিলে যে কিবা ডাঙৰ যে বঁটা এটা দিয়ে, কি বুলি কয় সেইটো? ভাল পাইছেনে অকণমান? বাস অকণমান পাইছো। স্যার আপনি রেস্ট করো, আপনি নুঠি বসুন, আপনি রেস্ট করো, রেস্ট লও। আচ্ছা তামুলি দা, ডক্টরে ভিজিট করেছিল নে? আহিছিল, এটা অলপ নর্মাল আছে বুলি কৈছে। উফ তামুলি দা, কমসে কম ইয়াতো মুখত তামুল লৈ কথা নকব, যাওক পেলাই থৈ আহক। কি করে ইয়াত নহয়, একেবারে বাহিরত পেলাই থৈ আহক। রিনিতি, অফিসত সব ঠিক আছে তো? সব ঠিকই আছে স্যার, আপনি টেনশন নলব, আমি আছো নহয়। আচ্ছা স্যার, আপনার ঘরের পর ম্যাডাম জাস্ট আগতে উলাই গেছে। আচ্ছা, সঞ্জীব তালুকদার আহিছিলে বলে? হয় স্যার, আপনাক বাহিরৰ পৰাই চাই গুছি গল। মোক বেমারি বনাই দি হি মোর খবর লব আহিছে। মোর পরিমল ভাই যে যদি গম পাই যায় নহয়, আহ কিন্তু সাবা সালা সালা কুত্তা। স্যার আপনি ইমান হাইপার নহবসুন, আপনি রেস্ট কর আর আর একদম কথা নক। কুমার এক মিনিট। ওকে স্যার। কোয়া, গা চা ভালে আছে তো? আছে। কি হল আজি ইমান ঠাণ্ডা যে? নাই অ, মনটো ভাল লগা নাই। তাকেতো, গালিটো ভালকেই খালা তাৰমানে? গালি খোৱাৰ কাৰণে নহয়, কথাবোৰ ভাবিয়ে বেয়া লাগিছে। মই ইমান ষ্টুপিড কাম এটা কৰিছোঁ, ঘৰৰ আটাইবোৰ মানুহে মোৰ কাৰণে টেনশ্যন খাবলগীয়া হৈছে। ঘৰত নোপোৱাকৈ অহাটো বেয়া কথা, তাতে এনেকুৱা এটা ঘটনা হৈ যোৱাৰ পাছত জাননে, বায়ে নিশা বেয়া সপোন দেখি গৈছে। এইফালে দেউতায়ো টেনশ্যন ল'বলগীয়া হৈছে, সব মোৰ কাৰণে হৈছে। মই বহুত বেয়া ছোৱালী। বীৰিণা শুনা, যিবোৰ মানুহে বেয়া কাম এটা কৰাৰ পাছত নিজৰ ভুলটো বুজি পায়, সেইবোৰ মানুহ বেয়া নহয়। তুমি মন বেয়া কৰি নাথাকিবা। বায়েও তেনেকৈ কৈছে, তুমি কিন্তু একদম বাৰ নিচিনা কথা কৈছা দেই। মই বাৰ নিচিনা কথা কোৱা নাই,
আসলতে আমি দুয়ো সচা কথা কৈ আছো। আর সচা কথা সদায় একে, সে বায়ে কোক বা ময়ে কোক, মানুষ হিসাবে আমি ভুল করিমে, কিন্তু সেই ভুলটো রিপিট করব নালাগে, বুঝিলা? তুমি ইমান ধুনিয়াকে বুঝাব জানা মাস্টারের পুতেক যে। তোমার দেউতা টিচার, তেন্তে তুমি কেনে কই পুলিশ হলা? আরে হেতু কি কথা, তেনেকে হলো দেখুন, তুমি বিজনেস করিব লাগিছিলে, তুমিও তো বিজনেস নকৰা। পয়েন্ট মিস্টার বৰগোহাঁই, পয়েন্ট। পিছে ইন্সপেক্টর স্যার, এতিয়া আপুনি কোট আছে, কি কৰি আছে? মই বৰ্তমান কাম এটা উদালগুৰি যাব ওলাইছো। উদালগুৰি থাকিবানে আহিবা? আহিম আহিম, কোত আৰু থাকিম, কামটো কৰিয়ে ঘূৰি আহিব লাগিব, গাড়ী লৈ গৈছো। দেউতায়ো মঙ্গল লৈ গৈছে, আজি ঘূৰি আহিব লাগে। অ হয় নেকি, বাটত যদি ক্ৰছ কৰো তোমাক গালি নিদিবলৈ কৈ দিম দিয়া, হ'ব? হয় নেকি, বেছি ধেমালি কৰিব নালাগে। আচ্ছা শুনাচোন, তুমি মোক বেয়া পাই থকা নাইতো? কিয়? এই যে সেইদিনা খপককৈ থানাত গৈ ওলাইছোগৈ, তাৰপিছত দেউতাই তোমাক ফোন কৰিছে, কিবা কিবি কৈছে, তুমি ভাবিছা চাগে ন কেনেকুৱা ছোৱালী, ঘৰত মিছা মাতি থানাত আহি ওলালগৈ, আৰু তুমি এইবোৰ ভাবি মোক বেয়া পাই থকা নাইতো? বীৰণা, মই তোমাক বেয়া পাব পাৰোঁ নেকি? ভালকৈ যাব আৰু আহি কিন্তু খবৰ দিব, বাই। কুমাৰ ছাৰ, বলক বলক ছাৰ। গুণেহে সংসাৰ তৰিব, তোলৈকে চাচোন, তোৰ দেখাত কিটো আছিলি বাৰু হা, কিন্তু তোৰ গুণেৰে ইমান নিয়াৰিকে তোৰ সংসাৰখন চলাই নিয়া নাই জানো বাৰু, কচোন। বীণা, অ অ অ ফটো চাৰিখন পঠিয়াছা ন? অ তাৰে এখন কি হ'ল জানো, একেজনী ছোৱালীৰে দুখন ফটো, দুখনহে বেলেগৰ হা? অ অ পাইছোঁ পাইছোঁ, ফটোখিনি চায়েই আছোঁ, তাকেইতো দেখাততো ভালেই লাগিছে, ফটোতো সবেই ধুনীয়া। এটা কথা নহয় বিনা, ৰূপেনো কি কৰিব, গুণেহে সংসাৰ তৰিব, তোলৈকে চাচোন, তোৰ দেখাত কিটো আছিলি বাৰু হা, কিন্তু তোৰ গুণেৰে ইমান নিয়াৰিকে তোৰ সংসাৰখন চলাই নিয়া নাই জানো বাৰু, কচোন হা। মই বুজ, যাকে পাওঁ তাকেই কওঁ, আমাৰ বিনাজনী দেখাতহে। হেল্ল' হেল্ল' কাঠিয়ে দিলি, আজিকালি সঁচা কথা কোৱাৰ দিন একেবাৰে নাইকিয়া হ'ল আৰু দেই। এইজনী বেয়া নহয়, এইজনীও বেয়া নহয়, এইজনী দেখোন একো চৰাহে, মই ইয়াত এইবোৰ ভাবি আছো, ইফালে যদি আমাৰ এইজনীৰ লগত যদি প্ৰেমটো কিবা আৰম্ভ কৰি দিছে হা, উচতাবলৈতো এই থিয়েটাৰটো আছেই, কিবাকে যদি এই দীপিকাজনীয়ে আমাৰ এই বেলটো বহ কৰে, তেনেহ'লে মোৰ কি অৱস্থা হ'ব, মইতো ক'তোৱেই নাথাকিম দেখোন, মোৰ কি অৱস্থা হ'ব,
পানীত হাত নচৰা। এইবোৰতো চব সঁচা হৈ যাব। যদি সেই লিপিকাজনী আহি আমাৰ ঘৰত সোমাইহি, তেতিয়া আকৌ এই গৰুটোৱে মোৰ কথাবোৰ নুশুনাই হ'ল নহয়। দুই শ্ৰেণী পঢ়িলে বুলিয়েই একেবাৰে গুৰু গোসাঁই নমনাই হ'ল নহয়। নাই নাই, এনেকৈ যদি এৰি দিয়া হয় কথা একেবাৰে বিষম হ'ব। মোৰ নাম একেবাৰে ঘৰৰ পৰা মচি পেলাব। যিহে চালুকি ভালুকি জনা নাৰী, নাই নাই, মোকতো তাই দেখিবই নোৱাৰে। তাইক এনেকৈ এৰি দিলে নহ'ব দেই, কিবা এটা কৰিবই লাগিব। মই কি কৰিম বাৰু? মই এতিয়াই যাওঁ। মই এতিয়াই গুৱাহাটীলৈ গৈ তাইক কিবা এটা একেবাৰে হেস্ত নেস্ত কৰি পেলাওঁগৈ। অহ, তাতে আকৌ থিয়েটাৰটো আছে নহয়। ধেত তেৰিগা, কি যে কৰোঁ। নালাগে, বাই বাই বাই। আরে আরে রসুন, কোন আই লাভ ইউ। তোর সঁচাকে কিবা হয়েছে নাকি? ইমান সলনি হয়ে কথা কৈছে যে, মূরত কিবা দুঃখ চুপা নাই তো? মূরত মই দুঃখ পোৱা নাই, কিন্তু আসল কথাটো গম পালে মূরত আপুনিহে দুঃখ পাব। একদম মাৰ খাবা, কিন্তু কৈ দিছো এনে এনে হাঁহি নাথাকিবা। হাঁহি বন্ধ কৰিবানে নে মই ফোনটো থৈ দিম? এনে আৰু হে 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 হে, ইমান হাঁহিব লগা কথা কি হ'ল কোৱাচোন। হাঁহি নুঠিব, তোৰ দৰে 25-26 বছৰীয়া বুঢ়ী এজনীয়ে ৰাতি সপোন দেখি চিঞৰিছে, শুনিলে হাঁহি নুঠিব? বা ইমান ভয় নে তোৰ? মোৰতো শুনিয়ে হাঁহি উঠিছে। হাঁহিছা, মইহে জানো মোৰ কিমান চিন্তা হৈছে। দেউতাৰ স্বাস্থ্যৰ চিন্তাটো আছেই, বিজনেছ, ঘৰখন, তাৰ ওপৰত আকৌ এইবোৰ, তাতে আকৌ বিৰিণাৰ মূৰ্খামি, কোনফালে কি কৰোঁ কোৱাচোন তুমি। সিমান খং কৰিছ কিয়? সকলো ঠিক হৈ যাব লাহে লাহে। আৰু এটা কথা, টেনচন হৈছে বুলি ৰাতি সপোন চোৱাটো কিন্তু ভাল চলিউচন নহ'ল দেই। মই ফোন ৰাখোঁ কিন্তু। আৰে ৰচোন, ৰ, শুন। চৰি। নালাগে, বাই বাই বাই। আৰে আৰে ৰচোন, শুন। I love you. Hello? কি হ'ল? কি? Yes, কামত আহি গ'ল। মানে? ফোনটো যে থবলৈ লৈছিলি সেইকাৰণে কিবা এটা চকলি কথা কৈ দিলি যাতে তই ফোনটো নেকাটো, আৰু কামিয়াব হৈ গ'লো। Yes! এইবোৰ কথা মই ভাল নাপাওঁ দেই, কৈ দিছোঁ।
কি কি ফালতু তোর নিচিনা ইন্টেল আনরোমেন্টিক বোর এজনী কোনোবাই যদি আই লাভ ইউ বুলি কয় হেৰ সেইটো তাই ধন্যমান মই বোৰ আনরোমেন্টিক আৰু নিজে ইচ তুমি যদি ইমানেই ৰোমেণ্টিক ইণ্টাৰেষ্টিং তেতিয়াহ'লে ইমান দিনে গাৰ্লফ্ৰেণ্ড এজনী কিয় গোটাব নোৱাৰিলা কোৱাচোন গোটাব নোৱাৰা নহয় অবলা নাৰী সময় নাই এই গাৰ্লফ্ৰেণ্ড আদি ফেক্টৰছবোৰৰ কাৰণে সময় নাই চাবা আকৌ সময় নাথাকোতে নাথাকোতে পাছত তোমাৰ সময় নহ'বগৈ বুঢ়া হৈ যাবাগৈ কোনো নাথাকিলেও তইতো থাকিবিয়ে তোকে বিয়া পাতি লওক কাৰণ তেতিয়ালৈকেতো তোক বিয়া পাতা মানুহ কোনো নোলাবই ইচ তোমাৰ হ'ল আকৌ এই কথাবোৰ কাম নাই আৰু ফোনটো ৰাখা বাই তুমি সুখা তুমি জীৱন তুমি সুবাসুৰৰ গুঞ্জন তুমি আশা তুমি ফাগুন তুমি পোহৰ তুমি বৰষুণ আপুনি জানি সুখী হব যে ফোনটো আপোনাৰ বাইদেউ নাই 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 মই নাই বুলি ক কিমান মিছা কথা কোৱাব ছাৰ ইয়াৰ ফোনটো আজিকালি থিয়েটাৰত হয় নেকি কাটি দিলে মোৰ মাতটোৰ প্ৰত্যাশা নাছিল চাগে আপোনাৰ বাইদেউৰ চেতনা বাইদেউৰ ভালেই হ'ল কিনো নতুন কথা হ'ল একেখন ৰেকৰ্ডকে বজাই থাকিব নালাগে দে কি যে কয় আৰু ছাৰ এই থিয়েটাৰ ঘৰ আকৌ বাজিছে এইবাৰ আপুনিয়ে ধৰকচোন কি জানিবা কিবা দৰকাৰী কথাও থাকিব পাৰে ছাৰ কি জানিবা গা চা অসুখো হ'ব পাৰে কি কথা কওঁ বাইদেউৰ বেমাৰ হ'ব ঐ বেমাৰে 10 বাৰ ভাবিব লাগিব বাইদেউক লম্বিবলৈ ধৰ ধৰ ফোন ধৰ হেল্ল' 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 অঁ তই ঐ তোৰ ফোনটো আজিকালি থিয়েটাৰ ধৰে নেকি অঁ মই তাক ধৰিবলৈ কৈছিলোঁ অঁ কোৱাচোন কি খবৰ ভালে আছা খোৱা বোৱা ঠিকেই কৰি আছ নহয় আজি দেখোন তই বাহিৰৰ খবৰ লৈছ তোৰ গা মোৰ ভালে আছেতো কি যে কোৱা তেনেকে কিয় কৈছা হাজাৰ হ'লেও তুমি মোৰ আপোন দিয়াচোন তোমাৰ খবৰ নলৈ মই আৰু কাৰ খবৰ ল'ম আচ্ছা তুমি বহুদিন ফোন চোন কৰা নাই মাজে মাজে কৰিবা আকৌ নহ'লে আহিয়েই যোৱা এদিন হ'ব তোৰ সঁচাকে কিবা হৈছে নেকি ইমান সলনি হৈ কথা কৈছ যে মূৰত কিবা দুখ চুপোৱা নাইতো মূৰত মই দুখ পোৱা নাই কিন্তু আচল কথাটো গম পালে মূৰত আপুনিহে দুখ পাব কাৰণ মই আপুনি হয়তো পাহৰিয়েই পেলাইছে এই থিয়েটাৰে বহু মানুহৰ কথা বতা খোজ কাটল আনকি মাত পৰ্যন্ত হুবহু নকল কৰি দিব পাৰে আনকি মানুহৰ চহী পৰ্যন্ত হুবহু নকল কৰাৰ বদ অভ্যাস এই থিয়েটাৰৰ আছে কিন্তু বাইদেউ আজিলৈকে এটাও বেয়া কামত মই হাত দিয়া নাই আৰু মোক বাধ্যও নকৰিব
ফোন কিয় কৰিছিল? মানে মানে মই হেৰি হেল্ল' অঁ ক নাই এইবাৰ মই নিজে আছো। তহঁতৰ ওপৰত বহুত বিশ্বাস কৰোঁ। এইবাৰ যি কৰিম মই নিজে কৰিম। ফোনটো কি উঠোৱা নাই মানুহজনে? মা, দেউতাই কিবা কামত বিজি আছে চাগে। তুমি ইমান কিয় চিন্তা কৰিছা? নহয়, মোৰ মনটো কিবা চেপাইছে। কিন্তু এখেতে ফোনটো কি উঠোৱা নাই? বেমাৰ হৈ আছে, বেমাৰ হৈ থাকে।